মাধ্যমিক শাখাৰ গণিতৰ শ্ৰেণীটোৰ শিক্ষকজনে দৈনন্দিন জীৱনত গণিত কেনেদৰে জড়িত হৈ আছে তাকে দেখুৱাবলৈ ছাত্ৰ-ছাত্ৰীসকলক নাটকৰ চৰিত্ৰ হিচাপে অংশ ল'বলৈ দিলে। পৃষ্ঠকালি আৰু গোটা আকাৰৰ বস্তুৰ আয়তনৰ বিষয়ে আগতে শিকি অহা কথাবোৰ শ্ৰেণীটোত মনত পেলালে। जो ग्रुप्स हैं हमारे पास में कुछ एक, इन्होंने अपना लघु नाटिकाओं के द्वारा इन चीज़ों को दर्शाने की कोशिश की है। ग्रुप वन जो आपके सामने है, इन्होंने एक नाटिका এটা কোণ আৰু চিলিণ্ডাৰৰ আয়তনৰ মাজত সম্পৰ্ক দেখুৱাবলৈ শিক্ষকে প্ৰথম দলটোক তেওঁলোকৰ অভিনয়ৰ জৰিয়তে পাঠটো আৰম্ভ কৰিবলৈ ক'লে। ছাত্ৰ ছাত্ৰীসকলে পৰিয়ালত হোৱা কাজিয়া পেচালৰ কাল্পনিক উপস্থাপনৰ যোগেদি ধাৰণাটো প্ৰকাশ কৰে। দেখো ভাইয়া, আপ ইয়ে খালি হো গয়া। लेकिन बुआ जी, आपने ऐसा क्या किया जो तीनों लोग को बराबर मिल गया? एक ऐसा शंकु बनाओ, शंकु का आधार बेलन के आधार के बराबर हो और शंकु की ऊंचाई बेलन की ऊंचाई के बराबर हो। अब कभी भी ऐसे लड़ना नहीं, कोई भी चीज चाहिए तो यही टेक्निक अपना लेना। जी बुआ जी, শিক্ষকজনৰ ছাত্ৰ-ছাত্ৰীসকলৰ ওপৰত আত্মবিশ্বাস আছে আৰু সেয়ে তেওঁ পাছফালে থিয় হৈ ছাত্ৰ-ছাত্ৰীসকলৰ অভিনয় উপভোগ কৰিছে। শিক্ষকে ব্যাখ্যা কৰে, এক নম্বৰ দলে দেখুৱালে যে এটা চুঙাৰ আয়তন সমান প্ৰস্থৰ চিলিণ্ডাৰে তাৰ তিনি ভাগৰ এভাগ। इसको छोटा सा नाटक बना के प्रेजेंट करके क्लास में दिखाएंगे। जो हम आपस में भाई बहन लड़ते हैं कम ज़्यादा सामान के लिए, हम लोग मैम आप घर में आपस में बंटवारा में बराबर कर सकते हैं मैम। इतना निकालना हमको आ गया। अब हमारे पास दूसरा ग्रुप आएगा, वो अपनी नाटिका प्रस्तुत कर रहे हैं आपके सामने, ठीक है। এনে ধৰণৰ অভিনয়ৰ দ্বাৰা ছাত্ৰ-ছাত্ৰীক এটা দল হিচাপে কাম কৰাৰ সুযোগ প্ৰদান কৰা হয় আৰু শিক্ষকে তেওঁলোকৰ বোধগম্যতা বিচাৰ কৰিব পাৰে। পিতাজীক এক ডব্বে মে পেইণ্ট কৰোৱানা হে, আপনে পিতাজীক আকৃতি বনোৱানি, কিয়া বনা দেঙ্গে জি, ইয়ে বাত কৰিয়ে পিতাজী সে, কিয়া হে বাবুজি। দ্বিতীয়টো দলে এজন পেইণ্টাৰৰ সৈতে ব্যৱসায়িক কথা বিনিময়ৰ যোগেদি তেওঁলোকৰ গণিতৰ জ্ঞান প্ৰকাশ কৰিছে। এক বৰ্গ চেণ্টিমিটাৰ কা লাগেগা আপকা দো ৰূপে। আপকা কহনা হে মতলব এক বৰ্গ চেণ্টিমিটাৰ কি ফুটাই কা দো ৰূপে লাগেগা। আচ্ছা বেটা রমেশ সুরেশ ইয়াহ জরা। আরে জো পেইণ্টাৰ বেটা লেকর আয়ে হো, ও তো বহু মহঙ্গা বতা রহা, কহ রহা 1000 রূপে হম লেঙ্গে। পিছত ছাত্ৰ-ছাত্ৰীসকলে এনেধৰণৰ কাৰ্যক্ৰমৰ যোগেদি স্কুলৰ বাহিৰত গণিতৰ প্ৰয়োগৰ ক্ষেত্ৰত আত্মবিশ্বাস গঢ়ি উঠাটো বৰ্ণনা কৰে। सर से हम लोग नहीं डरते थे, लेकिन हम लोग के मन में डर रहता था कि हम लोग ब्लैक बोर्ड पे कुछ गलत कर देंगे, सारे बच्चे देखेंगे कि इसको सवाल नहीं आता, तो इस वजह से डर लगता था। শিক্ষকগৰাকীয়ে আন এটা দলক চৰিত্ৰাভিনয়ৰ পৰা কি জানিলে সেইটো উপস্থাপন কৰিবলৈ উৎসাহিত কৰিছে। এটা দলে শিক্ষকজনৰ চৰিত্ৰ অভিনয় কৰিছে আৰু ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকৰ ঘৰৰ পৰা অনা সামগ্ৰীবোৰৰ আয়তন নিৰ্ধাৰণ কৰিবলৈ নিৰ্দেশ দিছে। প্ৰেক্টিকেল হম লোক কৰোঁতে উসকা কিতাবী জ্ঞান তো কেৱল এক্সামিনেশ্যন কে লিয়ে হোতা হে, ইয়ে জ্ঞান আমাৰা জীৱন ভৰ কাম আয়েগা অৰ সবী বচ্চে যায় আপনে ঘৰ পৰ অৰ इसके आयतन जो भी कुछ मिले, बेलनाकार, शंकुआकार और बॉल, उसका निकालें आप आयतन, जो ना समझ में आए हमसे पूछें। ऐसे जनने बात कही थी वो अच्छी कही थी, प्रैक्टिकल करके देखेंगे तो। ছাত্ৰ-ছাত্ৰী সকলে ব্যাখ্যা কৰি কয় যে পৰীক্ষাৰ বাবে ব্যৱহাৰ হোৱা গ্ৰন্থভিত্তিক শিক্ষণতকৈ ক্ৰিয়াকলাপ ভিত্তিক শিক্ষণ মনত ৰখাত বেছি সহায়ক আৰু বাস্তৱ জীৱনতো প্ৰাসংগিক।
এই ছাত্ৰ-ছাত্ৰীসকলে স্কুলত পঢ়া গণিত দৈনন্দিন জীৱনৰ সমস্যাৰ লগত জড়িত কৰিছে। আপোনাৰ শ্ৰেণীসমূহৰ সৈতে আপুনি এইটো কেনেধৰণে কৰিব পাৰে?